তিনিচুকীয়াৰ পেঙেৰিত প্ৰচণ্ড গুলীয়াগুলী ঘটনা, সন্দেহযুক্ত আলফাস্বাধীনৰ সেনাৰ মাজত সংঘৰ্ষ আৰু গুলীয়াগুলীত এজন সাধাৰণ যুৱক আহত হৈছে। আহত অমৃত মুখীয়া নামৰ 29 বছৰীয়া এজন যুৱক আৰু ভৰিত গুলী লাগি আহত হৈছে অমৃত মুখীয়া। পুৱা 4 বজাৰ পৰা চলিছিল প্ৰচণ্ড গুলীয়াগুলী ডিগবৈ পেঙেৰি পথত ঢেকিয়াজানত এই ঘটনা সংঘটিত হৈছে আৰু সমগ্ৰ ঢেকিয়াজান ঘেৰাও কৰি ৰাখিছে এতিয়া সেনাই। আৰু এনেদৰে এতিয়া তিনিচুকীয়াৰ পেঙেৰিত প্ৰচণ্ড গুলীয়াগুলী ঘটনা সংঘটিত হৈছে। সন্দেহযুক্ত আলফাস্বাধীনৰে সেনাৰ সংঘৰ্ষ আৰু এই সংঘৰ্ষৰ ফলত এজন সাধাৰণ যুৱক আহত হৈছে। অমৃত মুখীয়া নামৰ এগৰাকী 29 বছৰীয়া যুৱক আহত হৈছে আৰু ভৰিত গুলী লাগি আহত হৈছে অমৃত মুখীয়া। পুৱা 4 বজাৰ পৰা আলফাস্বাধীন আৰু সেনাৰ মাজত এই প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা, ডিগবৈ পেঙেৰি পথৰ ঢেকিয়াজানত এই ঘটনাটো সংঘটিত হৈছে। বৰ্তমান সমগ্ৰ অঞ্চলটোত এতিয়া চেপা উত্তেজনাই বিৰাজ কৰিছে আৰু ঢেকিয়াজান ঘেৰাও কৰি ৰাখিছে সেনাই।